কা বিরোধী আন্দোলনৰ প্ৰভাৱ পৰিছে 31st আৰু নৱবৰ্ষ উদযাপনত 31 ডিসেম্বৰৰ উৎসাহ আছেনে ব্যাপকতা নাই তথাপিও চলিছে আয়োজন বজাৰত আগৰ দৰে নাই ভিৰ 2019 বৰ্ষৰ আজি অন্তিমটো দিন মাজত মাত্ৰ আৰু কেইটামান ঘণ্টা তাৰ পিছতেই সকলোৱে আদৰণি জনাব 2020 বৰ্ষক বছৰৰ অন্তিমটো দিন অৰ্থাৎ 31stত এইবাৰ ৰাজ্যত নাই পূৰ্বৰ দৰে উৎসাহ উদ্দীপনা কিয়নো ৰাজ্যজুৰি অব্যাহত আছে কা বিৰোধী আন্দোলন এই আন্দোলনৰ বাবে স্থিমিত হৈছে 31st আৰু নৱবৰ্ষ আনন্দ উল্লাস 31stৰ বজাৰত ভিৰ নাই সাধাৰণ লোকৰ গ্ৰাহকৰ খেৰেঙা উপস্থিতিৰ বাবে অসহায় ব্যৱসায়ী এয়া মহানগৰীৰ গণেশগুৰিৰ বজাৰৰ দৃশ্য পূৰ্বে গণেশগুৰি বজাৰত 31 ডিচেম্বৰৰ দিনা দেখা যায় ব্যাপক ভিৰ এক প্ৰকাৰ গ্ৰাহকৰ ভিৰত বিল দি বাট নোপোৱা অৱস্থা হয় বজাৰত পিছে এইবাৰ নাই তেনে পৰিৱেশ ব্যৱসায়ীয়ে ক'লে বজাৰ বেয়া আগৰ দৰে ভিৰ নাই বজাৰত বজাৰ বহুতে বেয়া মানুহে মাছ আনিছে মাছ চাছ বিক্ৰী বাটা নাই বজাৰ চজাৰ অলপ অসুবিধা হৈছে আৰু একদম বেয়া বেয়া মানে বেয়াৰ সিমান আৰু আগত পৰিৱেশটো জানুৱাৰী বা বিহু বুলি মানুহৰ হৈ থাকে এতিয়া আগতে ৰবিবাৰ যেনেকুৱা বিক্ৰী আছিল সেনেকুৱা বিক্ৰী নাই উলুবাৰী বজাৰতো অনুৰূপ পৰিৱেশ বজাৰত সকলো আছে মাথো গ্ৰাহকৰ বাবেহে অপেক্ষা বিক্ৰেতাৰ বজাৰ কৰিবলৈ অহা লোকসকলৰ মন্তব্য বিশেষ আয়োজন নাই অনুষ্ঠিতীয়াকৈ উদযাপন হ'ব 31st নাই মনৰ মানুহৰ মন ভাল নহয় কোনো ওলাই অহা নাই ইপিনে 31stৰ নিশাৰ বাবে সাজু হৈছে আবকাৰী বিভাগো আবকাৰী বিভাগৰ হেন চকু মহানগৰীৰ বাৰ ডিস্কোসমূহত গঠন কৰা হৈছে 5টাকৈ ফ্লাইং স্কোৱাড আইন উলংঘা কৰিলে জৰিমনাৰ লগতে মুহূৰ্ততে বাতিল হ'ব পাৰে অনুজ্ঞাপত্ৰ 10টালৈ লিকাৰ ছাৰ্ভিচ কৰিব কিছুমান লাইচেন্সৰ সেইটো পাৰ্মিশ্যন আছে কিছুমানৰ 12টালৈ ছাৰ্ভিচ কৰাৰ মানে ছাৰ্ভ কৰাৰ পাৰ্মিশ্যন আছে গতিকে সেই দুটাই ফিক্স আমি 12টাৰ পাছত যাতে আৰু লিকাৰ ছাৰ্ভ নহয় সেইটো আমি এনচিয়'ৰ কৰিম আমি এনেকৈ 5টা ফ্লাইং স্কোৱাড ফৰ্ম কৰি দিছোঁ 31 ডিচেম্বৰৰ নিশা যাতে কোনো বিশৃংখলতাৰ সৃষ্টি নহয় তাৰ বাবে বিশেষ উদ্যোগ কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ দণ্ডাধীশৰ নেতৃত্বত থাকিব ফ্লাইং স্কোৱাড ইনস্পেকশ্যন টিম মিশন গঠন কৰিছে 6টা দল গঠন কৰা হৈছে আমাৰ এক্সিকিউটিভ মেজিষ্ট্ৰেট থাকিব আমাৰ এক্সাইজ অফিচিয়েলছ থাকিব আৰু পুলিচৰ মানুহ থাকিব কম্বিনেশ্যন অফ টিম দে উইল অলছ' এনচিয়'ৰ ডেট এপাৰ্ট ফ্ৰম নৰ্মেল ল' এণ্ড অৰ্ডাৰ এণ্ড এক্সাইজ লজ আৰ নট ভায়'লেটেড দে উইল অলছ' এনচিয়'ৰ উমেন চেফটি মুঠৰ ওপৰত ব্যাপক আনন্দ উল্লাসৰ পৰিৱৰ্তে অনুষ্ঠিতীয়াকৈ আয়োজন চলিছে 31stৰ আইন শৃংখলাজনিত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবেও সষ্টম হৈছে আৰক্ষী প্ৰশাসন ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ